নমস্কার, নর্থ আসাম নাওৰ এক বিশেষ অনুষ্ঠানলৈ মই ৰমেন বৰাই সকলোকে স্বাগতম জনাইছোঁ। আমি আজি এক বিশেষ বিষয় উপস্থাপন কৰি এই অনুষ্ঠানটোৰ আয়োজন কৰিছোঁ, কাৰণ এই অনুষ্ঠানটোত আমি বিশেষকৈ গহপুৰৰ যিসকল অনুসূচিত জাতিৰ লোক আছে সেই লোকসকলৰ গাঁৱৰ নামাকৰণক লৈ এই অনুষ্ঠানটোৰ আয়োজন কৰিছোঁ। কাৰণ গহপুৰত অনুসূচিত জাতিৰ লোক থকা তিনিখনকৈ গাঁও, যি তিনিখন গাঁৱৰ নামৰ সামঞ্জস্য আছে, যাৰ নাম হিচাপে দীপৰা দানি গাঁও, ৰহঢলা দানি গাঁও আৰু ব্ৰহ্মাজান দানি গাঁও। আৰু এই গাঁওসমূহত কিয় দানি গাঁওটো সংযোগ হ'ল সেই বিষয়ে আমি জানিবলৈ এগৰাকী অনুসূচিত জাতিৰ গহপুৰ মহকুমা সমিতিৰ প্ৰাক্তন সভাপতি আমাৰ লগত আছে। মই তেখেতক প্ৰথমতে আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। আপোনাক স্বাগতম জনাইছোঁ। নমস্কাৰ, মই আপোনালোকলৈ চেনেলৰ মাধ্যমেৰে আপোনালোকলৈ ধন্যবাদ জনাইছোঁ। যিহেতু আপুনি এগৰাকী অনুসূচিত জাতিৰ লোক আৰু আমাৰ গহপুৰত যি তিনিখন অনুসূচিত জাতিৰ বিশেষকৈ ইয়াত সৰহসংখ্যক অনুসূচিত জাতিৰ লোক আছে, অইন ঠাইতো আছে, তথাপিও এই গাঁও তিনিখন মই যি পূৰ্বতে উল্লেখ কৰিলোঁ, দীপৰা দানি গাঁও, ৰহঢলা দানি গাঁও আৰু ব্ৰহ্মাজান দানি গাঁও, এই গাঁওসমূহত দানি গাঁওটো কিয় সংযোজিত হ'ল? এইবিলাক ঐতিহাসিক এটা পুৰণি কথা, আমাৰ দেউতাহঁতৰ দিনৰে কথা, গতিকে আমি দেউতাহঁতৰ মুখেৰে আমি জানিব পাৰিছোঁ। আমাৰ এই গাঁওকেইখন আচলতে পূৰ্বতে আছিল শিলিখা নিমাতী তিতাবৰ, এই তাত দানি গাঁও নামেৰে নামাকৰণ হৈছিল। তাৰ পৰা 1950 চনৰ আগত যি গৰা খহনীয়া হৈছিল, সেই গৰা খহনীয়াত উঠি আহি য'তে ত'তে থান থান হৈ বিভক্ত হৈ বাস কৰাৰ কাৰণে সেই পুৰণা নামৰ ঠাইত দানি গাঁওটো এই ইয়াত মানে লগাই গাঁওবিলাকৰ নামত জড়িত কৰি দানি গাঁও বুলি পৰিচিত কৰা হৈছিল। আৰু এটা দেখা যায় যে বহুসংখ্যক লোকে দানি আৰু ডাইনী, এই বহুসংখ্যকে ডাইনী গাঁও বুলি ক'ব বিচাৰে, যিটো প্ৰকৃতাৰ্থত সম্ভৱ দানি গাঁৱে হ'ব লাগিব, এই সন্দৰ্ভত আপুনি কি ক'ব? এইটো সম্পূৰ্ণ ভুল, আমি ডাইনী নহয়, আমাৰ সমস্ত মানুহ গাঁওবিলাকতে, আমি এই তিনিখন গাঁৱে নহয় আৰু গাঁও আছে, আমাৰ সমস্ত তাতে দানি গাঁও জড়িত হৈ আছে। আৰু এটা প্ৰচাৰ হৈ থাকে যে যিটো জনশ্ৰুতি মতে চলি অহা যে দানি গাঁও অৰ্থাৎ দান কৰা লোকে পৰিপূৰ্ণ গাঁও বুলিও কোৱা হয়, এই সন্দৰ্ভত আপুনি কি ক'ব? সেইটো সম্ভৱ, কাৰণ আমাৰ মানুহবিলাক বৰ মৰমীয়াল, মানুহৰ দুখ দেখিব নোৱাৰে, ক'ৰবাৰ পৰা যদি মানুহ উঠি আহিও যদি গাঁৱত বসবাস কৰি পুৰণি হৈ যায়, তেওঁক মাটি ভেটি দি ইয়াত মানে বহুৱাৰ কাৰণে আমাৰ দানি গাঁওটো মানে জড়িত হৈ থাকেই, সম্পূৰ্ণ মানুহখিনি সমস্ত মৰমীয়াল। আৰু এই যি আপোনালোকৰ গাঁওসমূহত দানি গাঁওটো সংযোজন কৰা হৈছে, এই সন্দৰ্ভত আপোনালোকে যিহেতু এগৰাকী বিষয়ববীয়া আছিলে অনুসূচিত জাতিৰ, গতিকে এই সন্দৰ্ভত আপুনি কি ক'ব যে এই যি দানি গাঁওটো, এই পৰম্পৰাটো অব্যাহত থাকিবনে নে এই তিনিখন গাঁৱেই শেষ? না, আমাৰ যিমান গাঁও হ'ব সমস্ততে দানি গাঁও নামটো জড়িত হৈ থাকিবই, আমাৰ এইটো পৰম্পৰা। আৰু এই পৰম্পৰাটোৰ লগত আপোনালোকৰ যিখিনি জাতিৰ লোক আছে সেই লোকসকলে কেনেদৰে আপোনালোকক ইয়াত সহযোগিতা আগবঢ়ায় বা তেওঁলোকে নিজকে কেনেদৰে এই পৰিৱেশটোৰ লগত খাপ খুৱাব পাৰে? সম্পূৰ্ণ ইয়াত আমি দানি গাঁও শব্দটো ব্যৱহাৰ কৰাত সমস্ত ৰাইজেই সুখী আৰু সমস্ত ৰাইজেই একাগ্ৰহ, আৰু ইয়াৰ পৰা যদি কেনেবাকৈ বিভক্ত হৈ যায় এই দানি গাঁওটো সম্পূৰ্ণভাৱে তেওঁলোকে পৃথক কৰি নিদিয়ে, ৰাখিব। হয়, দৰ্শকসকল, এয়া আছিলে যি দানি গাঁও গহপুৰত তিনিখনকৈ আছে, আৰু ক'ব লাগিব যে বহুসংখ্যকে ডাইনী গাঁও বুলি ক'ব বিচাৰে, কিন্তু প্ৰকৃতাৰ্থত আমি আপোনালোকক জনাব বিচাৰিছোঁ যে এই ডাইনী শব্দটোৰ লগত কোনো সামঞ্জস্য নাই, এয়া হ'ল দানি, আৰু ইয়াৰ হয়তো তেখেতে পূৰ্বপুৰুষৰ পৰা শুনা মতে তেখেতে তাৰ এটা ব্যাখ্যা দাঙি ধৰিছে, ইয়াৰ বেলেগ ব্যাখ্যাও থাকিব পাৰে, সেয়া হয়তো বিজ্ঞজনে জানিব।